নমস্কাৰ সমূহ দৰ্শককে মই মধুস্মিতাই 75 সংখ্য স্বাধীনতা দিৱসৰ শুভকামনা জ্ঞাপন কৰিছোঁ। 1947 চনৰ আজিৰ দিনটোতে ভাৰতবৰ্ষত স্বাধীনতাৰ প্ৰথম পুৱাৰ প্ৰাপ্তি হৈছিল আৰু আজি ভাৰতবৰ্ষ স্বাধীন হোৱাৰ 75টা বছৰ সম্পূৰ্ণ কৰিলে। আৰু আজি 75তম স্বাধীনতা দিৱস উপলক্ষে আসাম এক্সপ্ৰেছ 24ৰে আয়োজন কৰিছে এক বিশেষ অনুষ্ঠান। প্ৰিয় দৰ্শক, অনুষ্ঠানৰ আৰম্ভণিতে উপভোগ কৰোঁ আহক শেৱালি মইনা পাৰিজাতৰ মইনা কৃষ্টিকানন কলিতাৰ এটি নৃত্য। ধন্যবাদ থাকিল কৃষ্টিকানন কলিতালৈ। এইবাৰ শুনো আহক এটি গীত নবকমল নাথৰ কণ্ঠেৰে। নমস্কাৰ, মোৰ নাম শ্ৰী নবকমল নাথ। বুকু হম হম কৰে মুৰাই, কোনে নিদ্ৰা হৰে মুৰাই, পুত্ৰ হৈ মই কি মতে তৰু, আই তোৰে হৈ মই মৰু, বুকু হম হম কৰে মুৰাই, দেশৰে চন্দ্ৰমা কালেন্ধাৰে আৱৰে, অগণি কালিকা দেহৰন্ধে ৰন্ধে চৰে, বুকু হম হম কৰে মুৰাই, বজ্ৰ সম দৃহাই চৌপাশৰে গড়, চৌপাশৰে গড় ভেদিম কিঞ্চিতো নাই পৰ,
জাসিম খান ত্রনা আই মুক্তি প্রভাতেরে থাপিম থাপনা আই শুনি ত্রিয়াগেরে বুকু হম হম করে মুরাই কুনে নিদ্রা হরে মুরাই। প্রিয় দর্শক, এবার উপভোগ করো আহক নিষ্ঠাজিতা কলিতার এটি নৃত্য। প্রিয় দর্শক, নৃত্য অনুষ্ঠানের পিছত এইবার কবিতা আবৃত্তি করে শুনাব প্রতীক্ষা শইকীয়ায়। উপভোগ করে থাকিব এই বিশেষ অনুষ্ঠান। নমস্কার, মোর নাম শ্রী প্রতীক্ষা শইকীয়া। মই জ্যোতিপ্রসাদ আগরওয়ালা দেবর কবিতা বিশ্বশিল্পী আবৃত্তি করবলৈ উলাইছো, ভুল হলে ক্ষমা করিব। শিল্পীময় তিনিও কালর, অতীতর, বর্তমানর, অনাগত ভবিষ্যতর আদিতেই যাত্রা করি অনাদিলে যাও। ধ্বংসর মাঝেদি মই রূপান্তরেদি রূপ পাই, নবতম সৃষ্টির হলিতা জ্বলাও। জনতার হৃদয়ত মোর শুনু আলি দেশ, মই পিন্ধু বিশ্ববেশ, নতুন দৃষ্টিরে চাও সৃষ্টি উনিমেষ। নানা ভাষা নানা আশা, নানা জাতি বর্ণ যিনি, মই শুনু ঋণী ঋণী। বিশ্ব জনতার এক অপূর্ব সংগীত, সেই সংগীতর প্রতিধ্বনিত তুলু মোর গানে সুরে সাম্যর সমৃদ্ধির সৌন্দর্যর মহামহত্বর। পাতিবলে শান্তির নবলোক এই পৃথিবীত, মোর কল্পনা মেধা বুদ্ধি মনীষারে মুকে করি সংস্কৃতির অপূর্ব আধার। মুকে কলিতা করে জ্বলং বিশ্ব চাকি, বিশ্ব জনতা পূজার, সে পূজার প্রধান অর্ঘ্য করি মই মুকে দিও উপহার। মুকে করি সুরস উপচার, বিশ্বজুড়ি জনতার জয় জয়কার, হোক জয় জয়কার। ধন্যবাদ। প্রিয় দর্শক, এবার পুনের গীত উপভোগ করো আহক দুগৰাকী ময়না কৃষ্টিকানন কলিতা আর লতাশ্রী ব্রহ্মচারীর কণ্ঠে। নমস্কার, মোর নাম শ্রী লতাশ্রী ব্রহ্মচারী, মই এটি জ্যোতি সংগীত গান। বিশ্ববিজয় ন জুবান, বিশ্ববিজয় ন জুবান, বিশ্ববিজয় ন জুবান, বিশ্ববিজয় ন জুবান, শক্তিশালী ভারত, শক্তিশালী ভারতর উলাই আহা উলাই আহা সন্তান তুমি বিপ্লবর। বিশ্ববিজয় ন জুবান, বিশ্ববিজয় ন জুবান, সমুখ সমর ভয় নকরিবি মুক্তি যুঁজারু হুঁশিয়ার, সমুখ সমর ভয় নকরিবি মুক্তি যুঁজারু হুঁশিয়ার, মৃত্যু বিজয় করিব লাগিব স্বাধীনতার খুলি দুয়ার। বিশ্ববিজয় ন জুবান, বিশ্ববিজয় ন জুবান, বিশ্ববিজয় ন জুবান, বিশ্ববিজয় ন জুবান, অগ্নিবৃষ্টি আহিব লাগিছে গরজে বজ্রপাত, অগ্নিবৃষ্টি আহিব লাগিছে গরজে বজ্রপাত,
শিলাবৃষ্টি ভূমিকম্প হব উল্কাপাত বিশ্ববিজয় ন জোৱান বিশ্ববিজয় ন জোৱান। মোৰ নাম শ্ৰী কৃষ্টিকানন কলিতা। মই এতিয়া এটি দেশপ্ৰেমমূলক গীত গাবলৈ ওলাইছোঁ। তলৱাৰ পে সলৱাৰ দিয়ে অংগাৰোঁ মে জিস্ম জলায়া হে তব জাকে কহি হমনে সৰ পে ये केसरी रंग सजाया है। ए मेरी जमीन अफसोस नहीं जो तेरे लिए सौ दर्द सहे महफूज रहे तेरी आन सदा चाहे जान मेरे या रहे ना रहे। ए मेरी जमीन महबूब मेरी मेरी नस नस में तेरा इश्क बहे फीका न परे कभी रंग तेरा जिस मुंह से निकल के खून कहे। तेरी मिट्टी में मिल जावा गुल बन के मैं खिल जावा इतनी सी है दिल की आरज़ू। तेरी नदियों में बह जावा तेरे खेतों में लहरावा इतनी सी है दिल की आरज़ू। প্ৰিয় দৰ্শক, এইবাৰ উপভোগ কৰোঁ আহক শেৱালী মইনা পাৰিজাতৰ মইনাসকলে প্ৰদৰ্শন কৰা এটি দলীয় নৃত্য। মুখৰে ভাষা কুঁৱতী সুৰীয়া ভাষা
প্রিয় দর্শক, দলীয় নৃত্যৰ পিছত এবাৰ উপভোগ কৰোৱা হওক চিন্ময় শইকীয়াৰ এটি নৃত্য। প্রাণ ভারত মহান, তেজে তেজে বিয়পিছে তোরে জয়গান। মোর দেখ মোর প্রাণ ভারত মহান, তেজে তেজে বিয়পিছে তোরে জয়গান। কোন হিন্দু কোন খ্রিস্টান, কোন হয় মুসলমান, কোন বঙালি কোন মারাঠি, তথাপি আমি সমান। লাচিতর দেশর অসমীয়া মই আইতুক করিছো প্রণাম। প্রিয় দর্শক, এইবার শেৱালী মইনা পাৰিজাতৰ পৰিচালিকা লক্ষীপ্ৰভা শইকীয়া বাইদেউৰ ওচৰলৈ যাব বিচাৰিম। বাইদেউ নমস্কাৰ। নমস্কাৰ। হয়, আপোনাৰ পৰিচালনাত আজিৰ এই বিশেষ দিনটোত শেৱালী মইনা পাৰিজাতৰ মইনাসকলে ইমান সুন্দৰ নৃত্য প্ৰদৰ্শন কৰিলে, কেনেকুৱা লাগিছে? খুবেই ভাল লাগিছে, আৰু আসাম এক্সপ্ৰেছে আমাক এই সুবিধাখিনি দিয়াৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ মই। আৰু আমাৰ মইনাসকলে কেনেধৰণে কৰিব পাৰিছে সেইটো মই ক'ব নোৱাৰোঁ, সেইটো ৰাইজে ক'ব ভাল হৈছে নে নাই হোৱা। তথাপি অশেষ চেষ্টা কৰিছোঁ যাতে তেওঁলোকে ভাল প্ৰদৰ্শন কৰিব পাৰে। হয়, এনেদৰে আগবাঢ়ি যাওক তাৰে কামনা। হয় বাইদেউ, 75তম স্বাধীনতা দিৱসৰ এই প্ৰাক্ষণত আপোনাৰ পৰা এটি কবিতা আবৃত্তি শুনিব বিচাৰিম। ধন্যবাদ। হীৰেণ ভট্টাচাৰ্য দেৱৰ কবিতা মোৰ দেশ। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কুঁহে কুঁহে সেই সপোনৰ কলৰোল। দেশে দেশে দেশ আছে, এনে বহু দেশৰ ৰৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ, কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ। তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰুমে মোক দিছে ভালপোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ, প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস, প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছোঁ, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ। ৰণুৱা বনুৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ। হয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ, শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে চিনিছোঁ। শান্তিৰ চৰাই জুৰিক আজলি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান। আৰুতো মোৰ একো নাই, মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতৰলৈ, আদৰ্শৰ কঠিন পৰ্বতমূললৈ। ধন্যবাদ। প্ৰিয় দৰ্শক, এইখিনিতে শেৱালী মইনা পাৰিজাতৰ পৰিচালিকা লক্ষীপ্ৰভা শইকীয়া বাইদেউক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব বিচাৰিম। প্ৰিয় দৰ্শক, চাওঁতে চাওঁতে অনুষ্ঠানৰ শেষ পৰ্যায়ত আমি উপনীত হ'লোহি। আজিৰ এই বিশেষ দিনটোত শেৱালী মইনা পাৰিজাতৰ মইনাসকলে ইমান সুন্দৰভাৱে নৃত্য গীত আৰু কবিতাৰ অনুষ্ঠান পৰিৱেশন কৰিলে, তাৰ বাবে তেওঁলোকক অশেষ ধন্যবাদ। চাই থাকিব আসাম এক্সপ্ৰেছ 24। জয় হিন্দ, জয় ভাৰত।